নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো সাৰ্ভেইসকল ইভিএমৰ বিষয়ে ইতিমধ্যে আমি জানো ইভিএম মানে হৈছে ইলেক্ট্ৰনিক ভোটিং মেচিন আৰু ইলেক্ট্ৰনিক ভোটিং মেচিনত তিনিটা যন্ত্ৰ ব্যৱহাৰ হৈ থাকে বিইউ সিইউ আৰু ভিভিপি আজি বিইউ অৰ্থাৎ বেলট ইউনিট কি হয় বা বেলট ইউনিটত কি থাকে আৰু আমি বেলট ইউনিটটো কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব সেই বিষয়ে আপোনালোকক কিছু কথা ক'বৰ কাৰণে চেষ্টা কৰিম স্ক্ৰিনত আপোনালোকে দেখা পোৱা এই যন্ত্ৰটোৰ নামে হৈছে বিইউ বা বেলট ইউনিট এই বেলট ইউনিটত কি থাকে এই বেলট ইউনিটত থাকে নিৰ্বাচনত এক নম্বৰতে থাকিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা ব্যক্তিজনৰ নাম তাৰ কাষতে থাকিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা ব্যক্তিজনৰ ফটো তাৰ কাষত থাকিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা ব্যক্তিজনে কি প্ৰতীকত কি সিম্বলত প্ৰতিদ্বন্দ্বিতা কৰিছে তাৰ কাষতে থাকিব এটা এই সৰু ৰঙা লাইট আৰু তাৰ কাষত থাকিব এটা নীলা সুইচ আৰু তাৰ একেবাৰে কাষত থাকিব আমাৰ বিশেষভাৱে সক্ষম অৰ্থাৎ যিসকল দৃষ্টিহীন ব্যক্তি তেওঁলোকে বুজিব পৰাকৈ ব্ৰেইলি ভাষাত লিখা থকা সিম্বল গতিকে এইটো হৈছে বেলট ইউনিট বেলট ইউনিটত কি থাকে এই সিরিয়াল নাম্বার ক্যান্ডিডেটৰ নাম ক্যান্ডিডেটৰ ফটো ক্যান্ডিডেটে প্ৰতিদ্বন্দ্বিতা কৰা যিটো প্ৰতীকত সিম্বলত প্ৰতিদ্বন্দ্বিতা কৰিছে সেইটো সিম্বল তাৰ কাষতে এটা ৰঙা লাইটটো অনবৰত সকলো সময়তে জ্বলি নাথাকে ফুট দিয়াৰ লগে লগে ৰঙা লাইটটো জ্বলে ৰঙা লাইট তাৰ কাষতে থাকিব এটা নীলা সুইচটোত আপুনি ভোট দিব পাৰিব আৰু তাৰ কাষত থাকিব আপোনাৰ বিশেষভাৱে সক্ষম দৃষ্টিহীন ব্যক্তিসকলে অধ্যয়ন কৰিব পৰাকৈ এটা ব্ৰেইলি ভাষাত লিখা থকা সিম্বল থাকিব এতিয়া এটা বেলট ইউনিটত 16 জন প্ৰাৰ্থীৰ নাম থাকিব পাৰে এই 16 জন প্ৰাৰ্থীৰ ভিতৰত নটা অৰ্থাৎ নাম অফ দা এবভ সেই প্ৰাৰ্থীজনো থাকিব অৰ্থাৎ এটা বেলট ইউনিটত 15 জন প্ৰাৰ্থীৰ নাম আৰু একেবাৰে 16 নম্বৰটো হ'ব নটা নাম অফ দি এবভ সেই ব্যক্তিজনৰ নাম থাকিব পাৰে সৰ্বাধিক আমাৰ বেলট ইউনিটৰ একেবাৰে ওপৰত এটা সুইচ থাকে সেই সুইচটো নীলা ৰঙৰ এটা সুইচ অৰ্থাৎ আমি যেতিয়া কন্ট্ৰোল ইউনিটত বেলট পেপাৰ ইস্যু কৰিম তেতিয়া সেই নীলা ৰঙৰ সুইচটো জ্বলি থাকিব গতিকে আমি নীলা ৰঙৰ সুইচটো জ্বলি থাকিলে গম পাম যে কি এই বেলট ইউনিটটোত বেলট পেপাৰ ইস্যু হৈ আছে আৰু নীলা ৰঙৰ সুইচটো জ্বলি নাথাকিলে গম পাম যে কি এই বেলট ইউনিটটোত কোনো ধৰণৰ বেলট পেপাৰ ইস্যু হৈ থকা নাই যেতিয়া কন্ট্ৰোল ইউনিটত আপুনি বেলট পেপাৰ ইস্যু কৰাৰ লগে লগে আপোনাৰ বেলট ইউনিটৰ ওপৰত এটা নীলা লাইট জ্বলিব আৰু ভোট দিবলৈ অহা ব্যক্তিজনে ভোট দিব পাৰিব তেওঁ ভোট দিব লাগিব যেটো নীলা সুইচ আছে এই নীলা সুইচটো টিপি দিলে তেওঁ ভোট দিব পাৰিব আৰু নীলা সুইচটো টিপি দি ভোট দিয়াৰ লগে লগে এটা শব্দ হৈ ঠিক নীলা সুইচটোৰ বাওফালে থকা ৰঙা সুইচটো জ্বলি উঠিব আৰু নুমাই যাব আৰু লগতে একেবাৰে ওপৰত থকা নীলা ৰঙৰ সুইচটো নুমাই যাব গতিকে আপুনি এইটো নিশ্চিত হ'ব পাৰিব যে কি ভোট দিয়াৰ লগে লগে যদি আপোনাৰ এই ঠিক তাৰ কাষতে বাওফালে থকা ৰঙা সুইচটো জ্বলি উঠিছে মানে আপুনি সঠিক ঠাইতে ভোট দিছে গতিকে এইটো হৈছে বেলট ইউনিটৰ পৰা প্ৰায় 5 মিটাৰ দীঘল এডাল কেবল ওলাই যায় অৰ্থাৎ বেলট ইউনিটৰ পৰা এডাল 5 মিটাৰ দীঘল এই কেবল ওলাই যায় আৰু এই কেবলডাল পৰৱৰ্তী পৰ্যায়ত ভিভিপেটত সংযোগ হয় এতিয়া যদি কিবা কাৰণত বহুত প্ৰাৰ্থী হলে কেনেকুৱা ধৰণে বেলট ইউনিট ব্যৱহাৰ কৰা হয় ধৰা হল এজন দুজন নহয় 384 জন ধৰা হল প্ৰাৰ্থী হল কোনবা এটা এনেকুৱা ধৰণৰ সমষ্টি হৈছে তাত 384 জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে আমাৰ বেলট ইউনিটত 384 জন প্ৰাৰ্থীক প্ৰতিদ্বন্দ্বিতা কৰিব পৰাৰ জোখেৰে সংযোগ কৰাৰ ব্যৱস্থা এটা আছে অৰ্থাৎ এবাৰত সৰ্বাধিক 24টা বেলট ইউনিট আমি সংযোগ কৰিব পাৰিম তেনেকুৱা ধৰণৰ ঘটনা কেতিয়াও নিশ্চয় নহয় হলেও সেই ব্যৱস্থাটো বেলট ইউনিটত ৰখা হৈছে
যে কি সৰ্বাধিক 24টা ব্যালট ইউনিট আমি একেলগে সংযোগ কৰিব পাৰিম 24টা ব্যালট ইউনিট সংযোগ কৰিব লাগিলে আমি কি কৰিব লাগিব বা এটাতকৈ বেছি ব্যালট ইউনিট সংযোগ কৰিব লাগিলে আমি কি কৰিব লাগিব ব্যালট ইউনিটৰ পৰা ওলোৱা যিডাল দীঘল কেবল সেই কেবলডাল আমি কি কৰিব লাগিব 2 নম্বৰ ব্যালট ইউনিটত যোগ কৰিব লাগিব 2 নম্বৰ ব্যালট ইউনিটৰ পৰা ওলোৱা কেবলডাল 3 নম্বৰ যোগ কৰিব লাগিব তেনেকৈ কৰি গৈ একেবাৰে লাষ্টৰ যিটো ইজাল কেবল হ'ব সেই কেবলডাল আমি ভিভিপেটত সংযোগ কৰিব লাগিব এটো হৈছে প্ৰসিডিউৰ এতিয়া একেলগে যদি বহুত ব্যালট ইউনিট সৰ্বাধিক 24টা ব্যালট ইউনিট যদি সংযোগ কৰিব লগিয়া হয় তেতিয়া যেটো ব্যাটাৰীৰ যেটো কথা থাকে ব্যাটাৰী কথাটোৰ কাৰণে এটা ইস্যু আহে সেই কাৰণে কি কৰা হৈছে বা কি কৰা ব্যৱস্থা আছে প্ৰতি 5 নম্বৰটো ব্যালট ইউনিটত এটাকে পাৱাৰ বেংক লগোৱাৰ এটা ব্যৱস্থা আছে ধৰা হল আপোনালোকৰ 11টা ব্যালট ইউনিট সংযোগ কৰিব লগিয়া হৈছে তেতিয়া আপুনি কি কৰিব লাগিব 5 নম্বৰ ব্যালট ইউনিটটোত এটা পাৱাৰ বেংক লগাব লাগিব আৰু পাৱাৰ বেংকটো ব্যালট ইউনিটৰ পিছফালে লগাব পাৰি তাৰ ঠাই আছে সচৰাচৰ সেইখিনি কথা আমাক প্ৰয়োজন নহয় এনেকুৱা ধৰণে নহয় তথাপিও এই কথাখিনি আমি জানি থোৱাটো দৰকাৰ যে কি 5 নম্বৰ ব্যালট ইউনিটৰ পিছফালে এটা পাৱাৰ বেংক লগাব লাগিব আকৌ তাৰ পৰা 5 নম্বৰ কিমান হ'ব 5 6 7 8 9 9 নম্বৰ ব্যালট ইউনিটটোত আমি আকৌ কি কৰিব লাগিব 5 6 7 8 9 9 নম্বৰ ব্যালট ইউনিটটোত আকৌ এটা পাৱাৰ বেংক লগাব লাগিব আকৌ 9 পৰা গলে 9 10 11 12 13 13 নম্বৰ ব্যালট ইউনিটটোত আকৌ এটা আমি পাৱাৰ বেংক লগাব লাগিব 13 পৰা গলে 13 14 15 16 17 17 নম্বৰ ব্যালট ইউনিটটোত আকৌ আমি এটা পাৱাৰ বেংক লগাব লাগিব 17 পৰা 17 18 19 20 21 21 নম্বৰ ব্যালট ইউনিটটোত আমি আকৌ এটা পাৱাৰ বেংক লগাব লাগিব 21 22 23 24 25 আকৌ 25 নম্বৰ ব্যালট ইউনিটটোত আমি এটা পাৱাৰ বেংক লগাব লাগিব অৰ্থাৎ 5 নম্বৰ ব্যালট ইউনিটটোত আমি এটা পাৱাৰ বেংক লগাব লাগিব আমাৰ এনেকুৱা ধৰণৰ সিচুৱেচন নিশ্চয় ক্ৰিয়েট নহয় কিন্তু কৰবাত দুটা ব্যালট ইউনিট ব্যৱহাৰ কৰিবলগীয়া হ'ব পাৰে কাৰণ এটা ব্যালট ইউনিটত যেহেতু 16 জন ব্যক্তিৰ নামহে ধৰে যদি প্ৰতিদ্বন্দিতা কৰা ব্যক্তি 20 জন হয় বা 25 জন হয় বা 22 জন হয় তেতিয়া আমি দুটা ব্যালট ইউনিট একে সময়তে লগ কৰিবলগীয়া হ'ব পাৰে গতিকে এইখিনি হৈছে ব্যালট ইউনিটৰ সৈতে জানিবলগীয়া কথা ব্যালট ইউনিটৰ পিছফালে আমি আৰু সচৰাচৰ একো কৰিবলগীয়া নাথাকে ব্যালট ইউনিটত সিল কৰিবলগীয়া একো কথা নাথাকে হেতু ইতিমধ্যে অফিচৰ পৰা যি সিল হ'ব লাগে হেতু সিল হৈ আহিব তাত খালি আমি চাব লাগিব ব্যালট ইউনিটত যেটো এড্ৰেছ টেগ ব্যৱহাৰ হৈছে সেই এড্ৰেছ টেগটো মই যেটো পুলিং ষ্টেচনলৈকে যাম সেই পুলিং ষ্টেচনৰ এড্ৰেছ টেগটো হয় না নহয় এড্ৰেছ টেগ মানে হৈছে আমাৰ এড্ৰেছটো লিখা থাকে তাত এই ৰাবাৰ ষ্টাম্পটো মানে মাৰা থাকিব আৰু লগতে কোনটো পুলিং ষ্টেচনত যোৱা হৈছে বা পুলিং ষ্টেচনৰ নাম এই তথ্যখিনি লিখা থাকিব গতিকে এড্ৰেছ টেগটো আপোনালোকে যেতিয়া আপোনালোকে ইভিএম সংগ্ৰহ কৰিব অৰ্থাৎ CU BU আৰু ভিভিপেট সংগ্ৰহ কৰিব তিনিওটাৰে আমাৰ যেটো এড্ৰেছ টেগটো মিলি আছে নে নাই আৰু আপুনি যেটো ভোট গ্ৰহণ কেন্দ্ৰলৈকে ভোট গ্ৰহণ সংগ্ৰহ কৰিবলৈ যাব সেই ভোট গ্ৰহণ কেন্দ্ৰৰ এড্ৰেছটো হেতু হয় নে নহয় হেতু আপোনালোকে মিলাই চাব সাবেদসকল নিশ্চয় ব্যালট ইউনিটৰ বিষয়ে আপোনালোকে এই আটাইখিনি কথা গম পালে আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅত ভিভিপেট কি হয় আৰু CU কি হয় সেই বিষয়ে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম সদা সাবেদসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰো আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব